नमस्कार ये विशेष अनुष्ठान एम एल ए रिपोर्ट कार्ड लोक स्वागत स्टुडिओत मैं चित्र रंजन नाथ आज आपनक लिशारी नंग रहा समस्ि अनुसूचित जातिर संरक्षित समस्िटर विधायक डिम्बेश्वर दासर रिपोर्ट कार्ड दी आज समस्िटर साधारण भोटारे दुहेजार षोलर विधानसभा निर्वाचन रहा समस्िरद्वंदा कर मुठ तीन प्रार्थी बीजेपी फालर पुरा डिम्बेश्वर दास कांग्रेस पुरा शशिकांत दास और ए आई डी एफर पुरा प्रतिद्वंदिता गुणेश्वर दासे बीजेपी डिम्बेश्वर दासे लाभ कर 76,941 भोट कांग्रेस शशिकांत दासे लाभ कर 43,867 भोट और ए आई डी एफर गुणेश्वर दासे लाभ कर 38,767 भोट समष्टिटोत विजय सब्यस्त हुई बीजेपी डिम्बेश्वर दासर किन्तु जुआ सारिता बसरत समष्टिटोर उन्नयनर बाबे कि करिले विधायक डिम्बेश्वर दासे हेया आजि जनाबो समष्टिर साधारण भोटारे प्रथमे आपोनाक जनाय लब बिचारिछो 2021र विधानसभा निर्वाचनत ए समष्टिटोत केने धरणर हबो निर्वाचनी बाताबरण कोन दले काक प्रार्थी हिसाबे थियो कराबो बा आगन्तुक निर्वाचनत कोन दलर पुरा कोन प्रार्थीत्वर दाबीदार थियो हैछे हेया प्रथमे जानिलो विभिन्न समस्या भारक्रांत बिराखिनं रहा समष्टि बान गराखहनिया कृषि स्वास्थ्यके धरि नानान्ता समस्या समाधानर प्रतिश्रुतिरे समष्टिर भोटारर मन जय करिसिल डिम्बेश्वर दासे समष्टिबासीयो डिम्बेश्वर दासक विश्वासत लय जिकै आनिसिल विधायक हुवार आरम्भनि मुठेउ सुखर नासिल डिम्बेश्वर दासर विधायक हुवार पिछते डिम्बेश्वर दास सन्मुखीन हैछिल एक प्रबल आन्दोलनर रहात सेइ समयत एम्स स्थापनर दाबीत तीव्र आंदोलन हुई जी आंदोलन एजन युवके प्राण हेरवलगिया कि रहार राइजे करा ए आंदोलन समय राइजर निरापद दूरत अवस्थान कर विधायक डिम्बेश्वर दासे जार बे डिम्बेश्वर दासर ऊपर तैयार आस्था हेरवे पेल समष्टिबासिये समस्या जर्जर रहात डिम्बेश्वर दासे कवार दरे एक नक एमार अभिजोग नभग समष्टिर साधारण भोटारर मुखे मुखे विधायक डिम्बेश्वर दासर कामतक विफलतार तलिका बहु दीघलिया बान गराखहनियार समस्या समाधान कोनोधरण गुरुत्व निदियार अभियोग आछे विधायक विरुद्धे निज दलर सरकार कोनोधरण उल्लेखजोग्य आँचनी आनिब नोवारिले विधायक डिम्बेश्वर दासे परिवर्तनर स्लोगानेरे सरकार गठन करा बिजेपिर विधायक हिसाबे अनुसूचित जातिर रक्षार बाबे संरक्षित समष्टिटोत साधारण राइजे विधायकजनर पुरा बहु आशा करिसिल किन्तु साधारण राइजर आशात चेचा पानीहे जेन ढालिले विधायक डिम्बेश्वर दासे समष्टिबासीर लगत कोनोधरणर सम्पर्क नरखार अभियोग आछे ए विधायकजनर विरुद्धे एने अभियोगर पिछत एबार बिजेपिये पुनर डिम्बेश्वर दासक समष्टित टिकट दिबने हे प्रश्न एटा सन्मुखले आहिछे ए मुहूर्तले समष्टितुत बिजेपि दलर पुरा केबाजनो प्रार्थी थियो हैछे प्रार्थीत्वर दाबीदार केबाजनो आछे बिजेपिर डिम्बेश्वर दासर उपरिओ समष्टितुत प्रार्थीत्वर दाबीदार बिजेपिर युवनेता संजीव हजरीका जिला परिषदर सदस्य मुनज्योति बरा लक्ष्यजित दास आरु अमित दास थियो हैछे प्रश्न हैछे समष्टितुत बिजेपिये एबार युव प्रार्थीक अग्राधिकार दिब नेकि जदि युव नेताक अग्राधिकार दिए तेतिया पाखी कटा जाब डिम्बेश्वर दासर इफाले प्रधान विरोधी दल कांग्रेसेओ समष्टितु उद्धारर बाबे टंगाली बंधा देखिबले पोवा गैछे कांग्रेसर फालर पराओ केबाजनो लोक थियो हैछे प्रार्थीत्वर दाबीदार हिसाबे प्राक्तन विधायक गुणेश्वर दास नगाव जिला अनुसूचित जाति उन्नयन परिषदर सभापति दीप दास कांग्रेस नेता शशी दास अनुपानंद बरुआ आरु मुकुट दासर नाम एबार चर्चा लै आहिछे अवश्य कांग्रेसे काक अग्राधिकार दिब हेया समयधे गम पोवा जाब किन्तु समष्टिर उन्नयनत कोनोधरणर गुरुत्व निदियार अभियोग थका विधायक डिम्बेश्वर दास एबार जे तीव्र प्रत्याहवानर सम्मुखीन हब सेया निश्चित अनुसूचित जातिर सुरक्षार बाबे रहात कि करिले डिम्बेश्वर दासे खहनिया खहनियात घर बाड़ी हेरुआ बाने सर्वशान्त करा लोकसकलर समस्यात कि गुरुत्व दिले विधायकजने समष्टिर साधारण भोटारे कि कय साओ आहक बिराखी नंग रहा समष्टित चारिता बसरे कि करिले विधायक डिम्बेश्वर दासे
বাটপথৰ কিমান উন্নয়ন সাধন হল ৰহাত কৃষকৰ সমস্যা সমাধান হলনে শিক্ষাৰ ক্ষেত্ৰত কি গুৰুত্ব দিলে ডিম্বেশ্বৰ দাসে চৌব্বিশ ঘণ্টাই বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি পূৰণ হলনে নিবনুৱাৰ বাবে কি কৰিলে ডিম্বেশ্বৰ দাসে দুহেজাৰ ষোল্ল চনত এই সমস্যাজনক সমষ্টিৰ পৰাই বিপুল গোটত জয়ী হৈছিল বিজেপিৰ প্ৰাৰ্থী ডিম্বেশ্বৰ দাস কিন্তু তেওঁ বিধায়ক হৈ কি কৰিলে সমষ্টিবাসীৰ কাৰণে তেওঁ ৰাইজৰ প্ৰত্যাশা পূৰণ কৰিব পাৰিলেনে তেওঁ কিমান উন্নয়ন কৰিলে কিমান নকৰিলে এই সম্পৰ্কত জনতাই ক'ব তেওঁ উন্নয়নৰ খতিয়ান জনতাই দিব তেওঁ কিমান সফল বিধায়ক কিমান বিফল বিধায়ক সমষ্টিটোত কোনো ধৰণৰ উন্নয়নমূলক কাম হাতত নোলোৱাৰ অভিযোগ ডিম্বেশ্বৰ দাসৰ বিৰুদ্ধে সমষ্টিটোৰ সাধাৰণ ভোটাৰ মুঠেও সন্তুষ্ট নহয় ডিম্বেশ্বৰ দাসৰ কাম কাজক লৈ বিধায়ক হোৱাৰ পিছৰে পৰা সমষ্টিবাসীৰ লগত কোনো ধৰণৰ সম্পৰ্ক হেনো ৰখা নাই বিধায়ক ডিম্বেশ্বৰ দাসে সমষ্টিটোৰ অভাৱ সমস্যাৰ কথা একোৱেই নাজানে বিধায়কে এয়া সাধাৰণ ভোটাৰৰ অভিযোগ মই মোৰ দৃষ্টিত কিন্তু মই ৰহা বিধায়ক সফল বুলি ক'ব নোৱাৰোঁ এইকাৰণে নোৱাৰোঁ যে যিজন বিধায়ক এনেকুৱা এজন ব্যক্তিক আমি বিধায়ক হিচাপে নিৰ্বাচিত কৰিলোঁ একেবাৰে অসামান্য ব্যক্তি এজন যিজন ব্যক্তিয়ে ৰহাৰ মৌলিক আৰু প্ৰধান সমস্যানো কি আজিলৈকে হয়তো তেওঁ নিজে নাজানে আজি বানপানীৰ কথাই কওঁ গৰাখহনীয়াৰ কথাই কওঁ তেওঁ যদি অলপ বুলি গুৰুত্ব দিলেহেঁতেন এই সমস্যাকেইটাত আজি ৰহা ৰাইজৰ এই অৱস্থা নহ'লহেঁতেন আপোনালোকে চাইছে হয়তো দেখিছে টি ভিয়ে পেপাৰৰ উত্তৰে যে বিভিন্ন ঠাইত ৰহা সমষ্টি বানপানীৰ তলত ডুব গৈ আছে যদি এই কথাখিনি যদি আগতেই তেওঁ যদি গুৰুত্ব দিলেহেঁতেন হয়তো আজি ৰহা এই অৱস্থা নহ'লহেঁতেন ইয়াৰ আগতো আপোনালোকক যদি কওঁ যে এইমছৰ কথাটো কৈ আচলতে লাভ নাই যদিও মই ক'ব বিচাৰিছোঁ যে এইমছখনৰ সময়লৈ তেওঁ যদি এষাৰ হ'লেও মাত দিলেহেঁতেন ৰহা ৰাইজে এইমছ বিচাৰি বিভিন্ন দল মত নিৰ্বিশেষে ওলাই আহি একত্ৰিত হৈ আন্দোলন কৰিছিলে তেওঁ যদি সেইখিনি সময়ত এষাৰ হ'লেও মাত দিলেহেঁতেন হয়তো ৰহা ৰাইজে এটা সুফল পালেহেঁতেন কৃষকৰ সমস্যা নিবনুৱাৰ সমস্যাটো কোনো ধৰণৰ গুৰুত্ব নিদিলে বিধায়কজনে সমষ্টিৰ সাধাৰণ ৰাইজে চাৰিটা বছৰে মুখখনো হেনো দেখা নাই জনপ্ৰতিনিধিজনৰ যিটো মূল ইছ্যু আমাৰ বৰ্তমান যুৱ সমাজ বা সমাজৰ এটা ডাঙৰ সমস্যা হ'ল নিবনুৱা সমস্যা সেই ক্ষেত্ৰত তেখেতে কিবা এটা যে কৰিছে সমষ্টিত সেইটো দেখা নগ'ল আৰু আমাৰ গোটেই অসমবাসীয়ে জানে যে ভাৰত বিখ্যাত হৈ গৈছিল যে এইমছৰ যিটো আন্দোলন হৈছিলে তে এইমছখনটো আমাৰ ইয়াৰ পৰা লৈ গুচি গ'ল কিন্তু তাৰ সলনি এখন বৃহৎ চিকিৎসালয় স্বাস্থ্যখণ্ডৰ উন্নয়ন আমাৰ সমষ্টিত দেখা পোৱা নগ'ল আৰু কোনো ধৰণৰ উন্নতমানৰ চিকিৎসালয় বৰ্তমানেও নাই ভাল ট্ৰিটমেণ্টৰ কাৰণে আমি এতিয়াও গুৱাহাটীলৈকে দৌৰিব লাগে সেইটো এটা দুখৰ কথা তাৰ লগতে উন্নয়ন ক্ষেত্ৰত বা উদ্যোগিক ক্ষেত্ৰত সম্পূৰ্ণ বিফল হোৱা বুলি আমি ক'ম বান গৰাখহনীয়াই জুৰুলা কৰা ৰহাত ক্ষতিগ্ৰস্তৰ খবৰ ল'বলৈ চাৰিটা বছৰে আহৰি নহ'ল ডিম্বেশ্বৰ দাসৰ এইবাৰো ৰহাত বানে সংহাৰ চলাইছে কিন্তু বানত কগবকাই থকা লোকসকলৰ কাহ চাপিবলৈ মন নগ'ল বিধায়ক ডিম্বেশ্বৰ দাসৰ বিধায়কজন আহি ইয়াতে ফটো মাৰি গুচি গৈছে ৰাইজৰ লগত কোনো যোগাযোগ কৰা নাই আৰু বিধায়কৰ পৰা ৰাইজে কোনো সাহাৰ্য আজি পাঁচ বছৰ পাৰ হৈ গ'ল কোনো সাহাৰ্য পোৱা নাই ৰাইজে কিন্তু এইখিনি জেগা কৃষি উন্নয়ন জেগা কৃষিটো জানে এইবছৰ বানপানীৰ পৰিস্থিতি বেয়া হ'ল আজি তিনি বছৰ বেয়া হৈ আছে গোটেই ৰাইজে চৰকাৰৰ পৰা কোনো সা সুবিধা পোৱা নাই ৰাইজ এই চৰকাৰৰ কোনো সা সুবিধা পোৱা নাই এইখিনিৰ পৰা বঞ্চিত হৈ আছে ৰাইজে ৰহাত এইমছ স্থাপনৰ দাবীত এইদৰে ব্যাপক প্ৰতিবাদ হৈছিল যি আন্দোলনত এজন সুঠাম যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল সেই সময়ত ৰহাবাসীক লগ নিদিলে জনপ্ৰতিনিধি ডিম্বেশ্বৰ দাসে একমাত্ৰ নিজৰ চকীখন বচাই ৰখাৰ স্বাৰ্থত নিৰাপদ স্থানত অৱস্থান কৰিলে বিধায়কজনে ডিম্বেশ্বৰ দাসে সমষ্টিবাসীক কৰা প্ৰতাৰণাৰ প্ৰত্যুত্তৰ দিবলৈ এইবাৰ সাজু হৈছে সাধাৰণ ভোটাৰ অনুসূচিত জাতিৰ বাবে সংৰক্ষিত সমষ্টি ৰহা কিন্তু অনুসূচিত জাতিৰ উন্নয়নৰ বাবে ডিম্বেশ্বৰ দাসে কি কৰিলে সেয়া কোনেও নাজানে মুঠতে ডিম্বেশ্বৰ দাসৰ বিফলতাৰ তালিকা কৈ শেষ কৰিব নোৱাৰি অৱশ্যে তাৰ মাজতো তেওঁৰ কাম কাজক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে একাংশ লোকে ৰহা সমষ্টিত এতিয়ালৈকে যিমান বিধায়ক হৈছে আটাইতকৈ সফল বিধায়ক আমাৰ এই ডিম্বেশ্বৰ দাসজী এখেতৰ দিনত যথেষ্ট উন্নতি হৈছে ৰহা সমষ্টিত যিবিলাক দলং ভাৰতবৰ্ষ স্বাধীনতা হোৱাৰ পিছৰ পৰাই কাঠৰ হৈ আছিলে সেই গোটেইখিনি দলং এতিয়া পকীকৰণ হৈ গৈছে ৰাস্তা আপুনি ধৰক যিখিনি ৰাস্তা পি এম জি এছ ৱাইত ধৰিছে তাৰপিছত আপোনাৰ ব্লক চি চি ব্লকত এছ অ' বি টিত ধৰিছে বহুত উন্নয়নৰ কাম ধৰিছে ডিম্বেশ্বৰ দাস গাঁৱৰীয়া তেওঁতো বহুত সফল বুলিয়ে ক'ব লাগিব বিধায়ক হিচাপে তেওঁ বহুতখিনি কাম কৰিছে বৰ্তমান সময়লৈকে গম পোৱা মতে মই সোতৰখনমান দলং তেওঁ নিৰ্মাণ কৰিছে তেওঁৰ দিনত হৈছে আগৰ পোন্ধৰ বছৰ কাৰ্যকালত যিখিনি
কাম আমার অঞ্চল বা সমষ্টিত হওয়া নাছিল তেও বর্তমান বহুতখিনি সফল কৰিছে রাস্তা ঘাটৰ পৰা আদি কৰি যিয়েই নহওক মুঠতে এইবাৰ সমষ্টিটোত তীব্র প্রত্যাহ্বানৰ সন্মুখীন হবলৈ ডিম্বেশ্বৰ দাস সাজু থকাটো ভাল। সমষ্টিবাসীৰ ইমান অসন্তুষ্টিৰ পিছত ডিম্বেশ্বৰ দাসে আগন্তুক নিৰ্বাচনত কেনেদৰে সমষ্টিবাসীৰ মন জয় কৰে সেয়া সময়তহে দেখা যাব। সমষ্টিবাসীৰ এনে অভিযোগৰ পিছত ডিম্বেশ্বৰ দাসে কি মন্তব্য কৰিছে চাওঁ আহক। ইতিমধ্যে সমষ্টিটোৰ ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰ সমন্বয় সমষ্টিটো আৰু বিশেষকৈ ৰহা টাউনত আপোনালোকে এটা দেখিব কামপুৰ পথালৈ ৰাস্তা ৰহা টাউনৰ গোটেই ৰহা টাউনখন আগত যিটো ৰূপ আছিল দলং নাছিল বাৰে বজিলে জয় যিটো আমাৰ তিনি বিজমৰ ৰাস্তা পথ সুন্দৰ অৱস্থা আছিল সেই পথবিলাক ধুনীয়া ধুনীয়া পথ আছিল দুঘণ্টাকৈ ধাৱন হ'ব গৈছিল ৰহা টাউনত। কংগ্ৰেছে সমষ্টিটোত আগন্তুক নিৰ্বাচনৰ বাবে কিদৰে প্ৰস্তুতি চলাইছে ৰহাৰ প্ৰাক্তন বিধায়ক গুণেশ্বৰ দাসে কি ক'ব বিচাৰে ডিম্বেশ্বৰ দাসক লৈ সেয়াও আপোনালৈ আগবঢ়াইছোঁ। তেওঁ যিহেতু স্থানীয় বিধায়ক আছিলে এইমছখনৰ ক্ষেত্ৰত আপোনালোকে নিজেই জানে যে স্থানীয় বিধায়ক হিচাপে তেওঁ যদি অলপমান ভালদৰে ইনিচিয়েটিভ ল'লেহেঁতেন এইমছখন কোনো ধৰণে ৰহাৰ পৰা আমাৰ জালুকবাৰী সমষ্টিলৈ নগ'লেহেঁতেন সেই এইমছৰ ক্ষেত্ৰতো তেওঁ নীৰৱ ভূমিকা গ্ৰহণ কৰিল সেইখিনি আপোনালোকে সকলোৱে জানে সকলোৰে দৃষ্টিগোচৰ হৈছিলে। স্বাস্থ্যৰ কেন্দ্ৰত এতিয়াও বিভিন্ন উপকেন্দ্ৰই হওক ফাৰ্টিলাইজাৰ হস্পিটেলেই হওক চি এম এছ চি এ চি হওক এইখিনিত পৰ্যাপ্ত পৰিমাণৰ ডক্টৰ আজিও অভাৱ হৈ আছে সেইখিনিতো তেখেতে বিশেষ ভূমিকা গ্ৰহণ কৰাৰ দৃষ্টিগোচৰ নহ'ল। ইয়াৰ লগে লগে এম এল এৰ ৰিপৰ্ট কাৰ্ডৰ পৰা মই চিত্ৰৰঞ্জন নাথে বিদায় লৈছোঁ। নিৰ্ভীক নিৰপেক্ষ আৰু বিশ্বস্ত বাতৰিৰ বাবে আপুনি চাই থাকিব DY365।